মাতৃস্নেহ এওঁলোকৰ বুকুৱে বুকুৱে। কিন্তু সন্তানৰ মৰমৰ পৰা বঞ্চিত এইসকল মাতৃৰ বাবে মাতৃ দিৱসৰ দিনাই এদল লোক আহিল মাদাৰ অল্ড এজ হোমলৈ। এক মনোৰম আৰু মনোজ্ঞ অনুষ্ঠানৰ আয়োজন কৰা হল মাতৃ দিৱসৰ দিনা। বৃদ্ধ বয়সত সন্তানৰ মৰমৰ পৰা বঞ্চিত এইসকল মাতৃয়ে যাতে কোনো পিনৰ পৰাই অকলশৰীয়া অথবা নিসংগ অনুভৱ কৰিবলগীয়া নহয়, তাৰ বাবেই এনে অনুষ্ঠানৰ আয়োজন কৰা হৈছে বামুণি মৈদামৰ এই মাদাৰ অল্ড এজ হোমত। কেক কাটি গ্ৰন্থ বিতৰণৰ মাজেদিয়ে এক আড়ম্বরপূর্ণ অনুষ্ঠান, সাহারা একাডেমি, লায়ন্স ক্লাব আদি বিভিন্ন দল সংগঠনের উপস্থিতিত মাতৃসকলের বাবে এই দৃষ্টিনন্দন অনুষ্ঠানের আয়োজন করা হল। মাতৃত্বর মমতাময়ী রূপ পরিলক্ষিত হল আইতাসকলের মাজতো। আজি মাতৃ দিবস তেমনাকে পালন করেছে, আমি ইয়াতে বহিছো, ভালেই লাগিছে। আশীর্বাদ করছো যাতে এইটাই করবলকে ভালো ঘরে রাখি আগবঢ়াই লৈ যায় যাতে। ইয়াৰ লগত সংগতি ৰাখি আমি মাতৃ অল্ড এজ হোমৰ তৰফৰ পৰাও আমাৰ মাতৃসকলক আইসকলক আমি তেওঁলোকক প্ৰাৰ্থনা জনাইছোঁ ভগৱানৰ ওচৰত আৰু তেওঁলোকক ফুলাম গামোচাৰে সম্বৰ্ধনা জনাইছোঁ। প্ৰতি বছৰে আমি এইদৰে মাতৃ দিৱস আমাৰ মাদাৰ বৃদ্ধাবাসত আয়োজন কৰোঁ। আমাৰ মাজত যিকেইগৰাকী মাতৃ আছে তেওঁলোকক আমি যথাসাধ্যে আমি যিখিনি পাৰোঁ আমাৰ শক্তি অনুসাৰে তেওঁলোকক শ্ৰদ্ধা কৰোঁ। 100 বছৰীয়া বৃদ্ধা আইতাৰ মুখতো আকৌ এবাৰ প্ৰাণৱন্ত হল সেই গীত আমাৰে মইনা সুবয়ে। হৰি পকী হৰিব আমাৰে মইনাই বুটলি খাব। আইতাসকলক কাষতে পাই খুবেই সুখী কণ কণ শিক্ষাৰ্থীসকলো, কাৰণ এইসকল শিক্ষাৰ্থীয়েও আইতাসকলৰ মৰম আৰু মাতৃস্নেহৰ বাবেই ধপলিয়াই আহিছে এইখন মাদাৰ অল্ড এজ হোমলৈ। কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতি দাসৰ সৈতে জয়ন্ত কুমাৰ দাস, DY 365।